परीक्षार पूर्वे फादिल हल प्रस्तकाकत पुवाय मोबाइले मोबाइले बियपी परिल समहिया परीक्षार प्रस्तकाकतर प्रतिलिपि इयार पिसते हाहाकार लागे शिक्षक आरु छात्र छात्रीर माजत अबहिखत शिक्षा विभागर हस्तक्षेपत बातिल करा हल परीक्षा परीक्षार पूर्वे फादिल प्रस्तकाकत मोबाइले मोबाइले परीक्षार प्रस्तकाकत प्रतियोगितामूलक परीक्षा नहय नवम और दशम श्रेणी समहिया परीक्षार प्रस्तकाकत फादिल हुए मरीगाव जिला परीक्षार पूर्वे जिलाखनर एकांश लोकर मोबाइले मोबाइले बियपी पड़े नवम दशम श्रेणी छयमहिया परीक्षार प्रस्तकाकत किन्तु कुने केनेकै फादिल करिले प्रस्तकाकत फादिल हुए समाज विज्ञानर प्रस्तकाकत जार बाबे मरीगावर सकलो विद्यालयते अनुष्ठित हबलगिया परीक्षा बातिल करा हुए नवम और दशम श्रेणी आजिर डेट क्लास टेन और क्लास नाइनर आगबेला क्लास टेनर आसिले समाज विद्या और पासबेला आसिले क्लास नाइनर समाज विद्या जोकालि और आजिर भित्तित किसुमान तथ्य पालो जे एनेकुवा धरणर होइसे जे आमार क्वेश्चन पेपरखन माने बाहिर माने उलाय गैछे मोबाइलत देखा पा गैछे आमी जेखन प्रश्नकागत काटिसिलु हेखने एक्जेक्ट एके हुबहु গতি আমি দেখা পোৱাৰ লগে লগে আমাৰ ষ্টুডেণ্টখিনিৰ যাতে কোনো ধৰণৰ অসুবিধা নহয় সেইটো কাৰণে আমি লগালগ আজিৰ পৰীক্ষা যিটো আছিলে এই পৰীক্ষাটো আমি বাতিল কৰিছোঁ বাহিৰলৈ যোৱাটো প্ৰশ্নকাকতখন বাহিৰলৈ যোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক এইটো কেনেধৰণে হৈছে সেইটো আমি গোটেইটো আমি তদন্ত প্ৰক্ৰিয়াত আনিছোঁ আমি গোটেইখিনি হোৱাটছএপ যোগে আহিছিল প্ৰশ্নকাকত এই ঘটনাৰ পিছতে উদ্বেগ প্ৰকাশ কৰিছে জিলাখনৰ একাংশ অভিভাৱকে এই সাধাৰণ পৰীক্ষাটোতেই যদি প্ৰশ্নকাকত ফাদিল হয় তেতিয়াহ'লেতো ইয়াতকৈ আৰু পৰিতাপৰ বিষয় একো নাই আৰু এনেদৰে যদি শিক্ষা বিভাগটো চলে তেতিয়াহ'লে ভৱিষ্যত প্ৰজন্মই বা এই ছাত্ৰ ছাত্ৰীসকলক এই শিক্ষা বিভাগে কি শিক্ষা দিব তে এইটো এটা অতি পৰিতাপৰ বিষয় হৈছে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা দুষ্ট চক্ৰৰ বিৰুদ্ধে শীঘ্ৰে চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে সদৌ অসম ছাত্ৰ সন্থাৰ মৰিগাঁও জিলা সমিতি হয় আসলে বর্তমান সময় আসলে কোভিড মহামারীর কারণে আসলে শিক্ষা ব্যবস্থাটা যথেষ্ট পিছ পড়ে গেছে তারপর আসলে এনেকা ধরনের ঘটনা আসলে সংঘটিত হওয়ার অতি দুর্ভাগ্যজনক যে ক্লাস নাইন আর টেন আসলে প্রশ্ন ফাঁড়ি লৈছে আসলে লড়াছলী ছাত্রছাত্রী জীবনক আসলে হেতালি খেলা হয়েছে ইয়ার উপর আসলে উচিত তদন্ত হোক আর দোষী কঠোরতম শাস্তি প্রদান করব প্রশ্নকাকত ফাদিল হওয়ার পিছতেই 29 তারিখ অর্থাৎ অহা সোমবারে পুনের নতুন প্রশ্নকাকতরে অনুষ্ঠিত করা হব ছয়মহিয়া পরীক্ষা মৰিগাঁও শিক্ষা বিভাগে ইতিমধ্যে আৰম্ভ কৰিছে বিভাগীয় তদন্ত শিক্ষা বিভাগৰ সন্দেহৰ আৱৰ্তত সোমাইছে কেইবাজনো লোক তদন্তৰ অন্তত পোহৰলৈ আহিব সকলো মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট।